Namaskar, সকলোকে পুনৰবাৰ স্বাগতম জনাই আজি ভিডিওটো আৰম্ভ কৰিব লৈছো আৰু আজি মই ইয়া ৰাইচ নুডলছৰে বনাম এটা ৰেচিপি ৰাইচ নুডল আপোনালোকে আগতে ব্যৱহাৰ কৰিছেনে নাই মোক জনাব আৰু খুব বেছি হৰিয়ৰ কাৰণে উপযোগী আৰু হৰু হৰু লাছালিক আসলে আমি এই ময়দাৰে বনোৱা চাওমিনে হওক বা মেগি হওক এইবিলাক বস্তু খুব বেছি খোৱাটো ভাল নহয় আৰু মছলাযুক্ত বস্তুটো আৰু বেছি বেয়া গতিকে মছলা ব্যৱহাৰ কৰি কৰি তেনেধৰণৰ পেকেটৰ বস্তুবোৰ খোৱাতকৈ এনেধৰণৰ বস্তুবোৰ আমি খোৱাবলৈ চেষ্টা কৰিব লাগে বিশেষকৈ ঘৰতে বনোৱা পিঠাগুড়ি হ'লেতো কথাই নাই কিন্তু সিহঁতি যিহেতু মেগীৰ সোৱাদ পাই গ'ল মেগী খাই পাইছে এতিয়া আমাৰ ল'ৰায়ো খাই পাইছে কিন্তু খুব বেছি খাওঁ খাওঁ উৎপাত লগা সেইকাৰণে ভাবিলোঁ আজি প্ৰায়ে দিওঁ তাক মই এই ৰাইচ নুডলছ ব্যৱহাৰ কৰিছোঁ খোৱাবলৈ তাক আৰু আজি আপোনালোকক মই ৰাইচ নুডলছেৰে কেনেধৰণে বনাই খুৱাওঁ মোৰ চিম্পল টিক্সেৰে কেনেকৈ সোৱাদযুক্ত কৰি তোলোঁ আজি তাকে দেখুৱাম গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এয়া হ'ল ৰাইচ নুডলছখিনি আৰু এইখিনি গোটেইখিনি এতিয়া বইল কৰিব লাগিব মানে মেগী বনাওঁতে যিহেতু বা চাওমিন বনাওঁতে আমি যিহেতু চাওমিনখিনি প্ৰথমতে বইল কৰি লওঁ সেইকাৰণে এইখিনি অকণমান দেৰি কোমলাবলৈ কাৰণে বইল কৰি ল'ব লাগিব এই পেনখনতে পানী অকণ দি ল'লোঁ দি লৈ এতিয়া এইখিনি বইল কৰি ল'ম ভাঙি নল'লেও হ'ব বহুত বেছি কোমল হৈ যায় মানে একদম ধুনীয়াকৈ কোমল হৈ যায় বইল কৰাৰ পাছত সেইকাৰণে মই বহুত ভাঙি লোৱা নাই এনেকৈ মাত্ৰ কেৰাহীটোত পাতি উতলাই ল'ম অকণমান দেৰি প্ৰায় 3 মিনিটমান আৰু এইখিনি যে কাটি ল'লোঁ ধুনীয়াকৈ বিন আৰু গাজৰ আৰু অকণমানি আলু এটাও দি দিছোঁ বেছি সোৱাদযুক্ত হ'ব মানে আলু নিদিয়াকৈ আচলতে ভাল নালাগে সেইকাৰণে আলু অকণ দি দিলোঁ মোৰ ভাল লাগে আলু দিলে আৰু লগত দিছোঁ পিঁয়াজ আৰু আদা এইকেইটাই দিছোঁ পিঁয়াজ আৰু আদা তেলত দি দিম আৰু বাকী একো নকৰোঁ আৰু একো মছলাই ব্যৱহাৰ নকৰোঁ ইয়াত আৰু ইয়াত দেখিছেনে 3 মিনিটমানৰ পাছত ইয়াত ধুনীয়াকৈ বইল হৈ গ'ল আৰু এইখিনি এতিয়া চেকনিত ধুনীয়াকৈ কাঢ়ি ল'ম আৰু আনফালে ইয়াৰ পেনখন বহাই লৈছোঁ আৰু ইয়াতে মিঠাতেল অকণমান দি লৈছোঁ বহুত বেছি নাই দিয়া মাত্ৰ এই বিনখিনিয়ে গাজৰখিনিয়ে ভাজিবৰ কাৰণে ইয়াতে আদা নহৰু পেষ্ট আৰু লগতে পিঁয়াজখিনিও দি লৈ অকণমান দেৰি ৰঙা হোৱালৈকে ভাজি থাকি শিশুৱে কেনেধৰণৰ আহাৰ খায় আচলতে সেইখিনি আমি মাকবোৰে খুব বেছি সজাগ হ'ব লাগে নহয় জানো কি ধৰণৰ খাদ্য খাইছে বাহিৰলৈ গৈছে কিবা পেকেটজাতীয় বস্তু বা তেনেধৰণৰ মছলাজাতীয় বস্তু সেই বস্তুবোৰ আচলতে এতিয়াৰ পৰাই তাহাঁতক যে বেয়া বা শৰীৰৰ কাৰণে অপকাৰী সেইখিনি আচলতে আমি এতিয়াৰ পৰাই সতৰ্ক কৰা উচিত সেইকাৰণে এইবিলাক বস্তু নিৰোগী যিবিলাক বস্তুৱে আমাৰ শৰীৰটো নিৰোগী কৰি ৰাখে সেইবিলাক বস্তু আমি খুব বেছিকৈ সিহঁতক খোৱাবলৈ যত্ন কৰিব লাগে আৰু এয়া দেখিছে নহয় মই তেলত দিলোঁ মাত্ৰ পিঁয়াজ আৰু আদা আৰু এইখিনি ধুনীয়াকৈ ভাজি ল'লোঁ বিনখিনি আৰু এইখিনি অলপ সময় ভাজি ল'ম প্ৰায় 2-3 মিনিট এয়া ভাজা হৈ গ'ল ধুনীয়াকৈ সিজি গ'ল আলুখিনিও সিজিলে আৰু এয়া নুডলছখিনি ইয়াতে দি লৈ এইখিনিও পুনৰ লৰাই দিছোঁ ইয়াত আঠাটো অলপ অকণমান বেছি যিহেতু কাঢ়ি পেলাই অলপ দেৰি থৈ দিলোঁ ইয়াত দেখিছেনে গোটা বান্ধি গৈছে মানে এই চাউলৰ গুড়িৰ পৰা যিহেতু তৈয়াৰী হয় এইবিধ বস্তু সেইকাৰণে অকণমান আঠাটো বেছি ইয়াতে অকণমান পানীও দি ল'ব পাৰে মই অকণমান পানী দি ল'লোঁ ইয়াত দেখিছেনে লাহে লাহে এয়া এৰাই গৈছে আঠাটো আৰু অকণমান সেইখিনি সম্পূৰ্ণ মিহলি কৰি পেলাই এনেকৈ ভাজিখিনিৰ সৈতে লৰাই থাকিম অলপ দেৰি ইয়াতে ডিম এটাও দি লৈছোঁ আৰু বেছি সোৱাদযুক্ত হ'ব ডিমটো দি ল'লে খাই বেছি ভাল লাগে আৰু চিকেনো দিব পাৰে বইল কৰি থাকিলে মানে নাথাকিলেতো ভেজেই খাব লাগে ভেজ খোৱাটোৱে বেছি ভাল গতিকে মই ইয়াতে এটা ডিমো দি ল'লোঁ আৰু ইয়াত দেখিছেনে সম্পূৰ্ণ এইখিনি আকৌ অলপ সময় 3-4 মিনিটমান ভাজি ল'লোঁ আৰু শেষত দি দিছোঁ এয়া অন্নপূৰ্ণা ঘিউ অন্নপূৰ্ণা ঘিউহে আছিল আজি কোনো ঘৰত বনোৱা ঘিউ নাই গতিকে মোৰ ঘৰত বনোৱা ঘিউ থাকে গতিকে আজি ইয়াকে দিলোঁ খাবলৈ আৰু বেছি সোৱাদযুক্তও হয় ইয়াৰ চেণ্টটো খুব বেছি ভাল হয় আৰু শিশুক ঘিউ খোৱাটো ভাল ঘিউ শিশুৰ স্বাস্থ্যৰ কাৰণে বহুত বেছি ভাল গতিকে সেইবাবে ঘিউ অকণমান দি ল'লোঁ আৰু ধুনীয়াকৈ পুনৰ লৰাই ল'লোঁ এয়া দেখিছেনে একদম খাবলৈ খুব লোভনীয় হয় যদিও কালাৰটো বেয়া হৈছে দেখিবলৈ আপোনালোকে বেয়া দেখিব পাৰে কাৰণ ইয়াত কালাৰ নাই কোনোবাই ক'ব পাৰে কিন্তু ইহে স্বাস্থ্যৰ কাৰণে বহুত বেছি কাৰণ কালাৰতকৈও ইয়াৰ সোৱাদটো বা ই হেল্ডি হয়নে নহয় সেইটোৰ ওপৰতহে বেছি গুৰুত্ব দিব লাগে মই অৱশ্যে সেইটোতহে বেছি গুৰুত্ব
গুরুত্ব দিও পেকেট মশলা ব্যবহার করে কালারযুক্ত করে খাওয়া খাদ্যতক এনে ধরনের নিরোগী হয়ে থাকিবৰ বাবে এই ধরনের খাদ্য খাওয়া বহুত বেশি ভাল। গতি আপনার বার লোভ লাগিছেনে? যদি লাগিছে আপনাদের, এটা আপনাদের মানে খুব নো, তথাপিও আপনাদের এনে ধরনের বনায় চাবসন। যদি ভাল পাইছে আজির ভিডিওটি, মোক লাইক করব, কমেন্ট করে জানাবলে নাপাহরিব। আর সকলকে দি মেলি শেষত এয়া মই খাইছো, আর সকলে খাইছে ঘরত, আর ময়ও এয়া খাবলে লৈছো। গতি আজির ভিডিওটি কেনকা লাগিলে সকলে কমেন্ট করে জানাব। বাই বাই।